Hello everyone, আশা কৰো সকলোৱে ভালে আছে। পুনৰবাৰ এটা নতুন ভিডিঅ লৈ মই ববি সকলোকে স্বাগতম জনাইছো মোৰ গাৰ্ডেন এক্সোটিকা ডেফোডিললৈ। বাৰিষা সিজন আৰম্ভ হৈ গ'ল আৰু এয়া দেখিছে আজি ৰাতিপুৱাৰ পৰাই আমাৰ ইয়াত বৰষুণে দি আছে আৰু এই বাৰিষা সিজনত সবতকে বেষ্ট প্লান্ট যেটো গ্ৰো কৰিব পাৰি সেইটো হৈছে ক্যালেডিয়াম। আৰু এইবিলাক মোৰ ওচৰত থকা কিছুমান পুৰণা ক্যালেডিয়াম আজি বৰষুণত উলিয়াই দিছো কাৰণ বৰষুণৰ পানী পালে ইয়াৰ গ্ৰোথটো খুব ভাল হয়, নতুন পাত ওলাই আৰু গোটেই পটটো ভৰি যায়। সো মই গোটেই যিমানবিলাক মোৰ কালেকচনত আসলে গোটেইবিলাক আজি বৰষুণত এনেকৈ উলিয়াই দিছো। যিসকলে ক্যালেডিয়াম গ্ৰো কৰিম বুলি ভাবি আছে বা কিনিম বুলি ভাবি আছে এই সিজনটো বেষ্ট হয় আপোনাৰ গাৰ্ডেনত এড কৰিব কাৰণে। এই সময়ছোৱাত নাৰ্সাৰীবিলাকত খুব ইজিলি এভেইলেবল থাকে বেলেগ বেলেগ ভেৰাইটিজ হাইব্ৰিড ভেৰাইটি বহুত বেলেগ বেলেগ কালাৰ থাকে আৰু পুলি বাল্ব সকলোবোৰ এভেইলেবল থাকে, আপোনালোকে গৈ আনিব পাৰে। এয়া পাতৰ ডিজাইন আৰু পাতৰ কালাৰটো সব কিমান যে ধুনীয়া, দেখি একদম মনটো ভাল লাগি যায়। পিছে মোৰ মনটো ভাল লগা আৰু এটা কাৰণ আছে, মই কিছুমান ক্যালেডিয়াম প্লান্টস অৰ্ডাৰ কৰিছিলোঁ আৰু আজি সেইবিলাক আহি পাবহি। মই আপোনালোকক সেইবিলাকো দেখুৱাম। আৰু এই ক্যালেডিয়ামখিনি হাইব্ৰিড ভেৰাইটি হয়। মই যোৱা 2-3 বছৰৰ আগৰ পৰা ক্যালেডিয়াম কালেকশ্যন কৰি আহিছোঁ। এতিয়া মোৰ ওচৰত 6-7টা মান কালেকশ্যন আছে ক্যালেডিয়ামৰ। আৰু ক্যালেডিয়ামৰ দুটা ভেৰাইটি থাকে, হাইব্ৰিড ভেৰাইটি আৰু দেশী ভেৰাইটি। আৰু এই ভেৰাইটিটো হৈছে দেশী ভেৰাইটি, খুব হাৰ্ডি হয় এই ভেৰাইটিটো, সহজে মৰি নাযায়। গোটেই বছৰটো 2-3টা মান পাত এনেকৈ ওলাই থাকে আৰু পাতৰ সাইজটো বহুত বেছি ডাঙৰ হয় হাইব্ৰিড ভেৰাইটিটোতকৈ। আৰু ইয়াৰ দামটো অলপ সস্তা হয়। এইটো মই 3 বছৰমান আগতে লৈছোঁ, তেতিয়া 40 টকা মান আছিলে, এতিয়া হয়তো 80 টকা মান হ'ব পাৰে। আৰু ইয়াৰ কেয়াৰো বেছি কৰিব নালাগে, কিন্তু এইটো এতিয়া দেখাই আছোঁ এইটো হৈছে হাইব্ৰিড ভেৰাইটি। হাইব্ৰিড ভেৰাইটিবিলাক অলপ সেনসিটিভ হয়, অলপ কেয়াৰ ল'ব লাগে। আৰু ইয়াৰ দামবিলাক অলপ বেছি থাকে, 250 পৰা আৰম্ভ কৰি 350 লৈকে থাকে। বেলেগ বেলেগ ভেৰাইটি কালাৰৰ ওপৰতো দামবিলাক নিৰ্ভৰ কৰে। এই ক্যালেডিয়ামটো লোৱা মোৰ 3 বছৰমান হ'ল আৰু এতিয়া সব কিমান বুশি হৈ গৈছে। ইয়াৰ পৰা মই ইজিলি এতিয়া 2-3টা মান বনাব পাৰোঁ। ইয়াৰ বাল্বটো আমি ডিভাইড কৰি নতুন প্লান্টস বনাব লাগিব। সাধাৰণতে পাতৰ পৰা নহয়, বহুতে কয় পাতৰ পৰাও হয়, কিন্তু পাতৰ পৰা প্ৰপাগেট কৰিব নোৱাৰি। বাল্বটো ডিভাইড কৰি প্ৰপাগেট কৰিব পাৰি। আৰু এইটো এটা ভেৰাইটি, এইটো মোৰ 3 বছৰমান হ'ল। ইয়াৰ পৰা মই বহুত ডিভাইড কৰি সৰু সৰু প্লান্টস বনাই থাকোঁ। আৰু ক্যালেডিয়ামবোৰ ৰাখিবলৈ কাৰণে একদম ছাঁ জেগাত ৰাখিব লাগে, য'ত ডাইৰেক্ট ছানলাইট নাপায়, নহ'লে পাতবিলাক ড্ৰাই হৈ বেয়া হৈ যায় গোটেই প্লান্টটো। আৰু মাটিটো সদায় মইষ্ট কৰি ৰাখিব লাগে। মই ৰেগুলাৰ ৱাটাৰিং কৰি থাকোঁ যাতে মাটিটো শুকাই নাযায়। যিসকলৰ গাৰ্ডেনত বা বেলকনিত বেছি ৰ'দ নপৰে তেওঁলোকৰ কাৰণে এই প্লান্টটো বহুত ভাল হয় বুলি ক'ব পাৰি। আপোনালোকে এই প্লান্টটো ৰাখিব পাৰে। আৰু এয়া মোৰ ক্যালেডিয়াম আহি গ'ল। মই দুলিয়াজানৰ পৰা অৰ্ডাৰ কৰিছিলোঁ। দুলিয়াজানৰ জিলমিল বুলি এগৰাকী ফ্ৰেণ্ড হয়, প্লেণ্ট কালেক্টৰ। তেখেতে বহুত ধৰণৰ প্লেণ্টছ ৰাখে আৰু তেওঁৰ পৰা মই আজি 12টা নে 15টা অৰ্ডাৰ কৰিছিলোঁ। আৰু আজি গোটেইবিলাক খুব ধুনীয়া পেকিং কৰি এনেকৈ পঠাইছে। মই আপোনালোক গোটেইবিলাক দেখুৱাম বাৰু আনবক্সিং কৰি। আৰু তেখেতৰ ফোন নম্বৰ, এড্ৰেছ মই গোটেইবিলাক ডেছক্ৰিপশ্যন বক্সত দি দিম। আপোনালোকে যদি বিচাৰে তেওঁক কণ্টেক্ট কৰি প্লেণ্টছ ল'ব পাৰিব। মই এই গোটেইবিলাক ক্যালেডিয়াম পেকেটৰ পৰা খুলি এনেকৈ পানীতে ৰাখিছোঁ আৰু গোটেইবিলাক এতিয়া একেলগতে মই ৰিপৰ্টিং কৰিম। আৰু মেক্সিমাম মই ৰঙা বা পিংক কালাৰ অৰ্ডাৰ কৰা হৈছে। ক্যালেডিয়ামৰ বহুত ভেৰাইটিয়ে থাকে আৰু প্ৰত্যেকটা ভেৰাইটিয়ে ইটোৰ লগত ইটো নিমিলে, গোটেইবিলাক ইউনিক হয়। কালাৰ পেটাৰ্ণবিলাক কিমান যে ধুনীয়া, ইয়াৰ পাতবিলাকত থকা এই স্পটবিলাক সব কিমান ইউনিক হয়। সবতে পেটাৰ্ণবিলাক বেলেগ বেলেগ আৰু কালাৰ কম্বিনেশ্যনটো সব কিমান যে ধুনীয়া, দেখিলেতো সব ল'ব মন গৈছিলে, কিন্তু হাইব্ৰিড ভেৰাইটি গতিকে অলপ সেনসিটিভ হয়, কাৰণে ল'বলৈ ভয় লাগিলে কিজানি বাচে নে নাবাচে। এইকেইটা 15টা যিকেইটা মই প্লেণ্টছ লৈছোঁ এইকেইটা ভালকৈ ৰাখিবৰ কাৰণে ট্ৰাই কৰিব লাগিব। এতিয়া আহকচোন মই ৰিপৰ্টিং কৰা আপোনালোকক দেখুৱাওঁ। এই প্লেণ্টছবিলাকৰ কাৰণে মই এনেকৈ প্লাষ্টিকৰ পটে লৈছোঁ। খুব সৰু চাইজে হয় পটবিলাক, 4-5 ইঞ্চি এনেকুৱা হয়। আৰু গোটেইবিলাকতে ড্ৰেইনেজ হ'লটো ধুনীয়াকৈ আছে। ড্ৰেইনেজ হ'লটো নাথাকিলে পানীবিলাক গোট খাই যাব আৰু প্লেণ্টটোৰ বাল্বটো পিছলৈ মৰিও যোৱা চান্স থাকে। সেইকাৰণে ড্ৰেইনেজ হ'লটো ভালকৈ আছেনে নাই সেইটো চাই ল'ব লাগে। আৰু মই গোটেইখিনি ৰিপৰ্টিং কৰিলোঁ। আৰু পটিং মিক্সটোত মই মিলাইছোঁ 20% বালি, 20% কোকোপিট,
20% ভাৰ্মি কম্পোষ্ট আৰু 30% গাৰ্ডেন সইল আৰু ৰুই হৈ যোৱাৰ পিছত এতিয়া অলপ পানী দি দিছোঁ আৰু ৱাটাৰিং আমি সইলটো চেক কৰিহে পানী দিব লাগিব কাৰণ এই প্লেণ্টটো যিহেতু ছাঁত থাকিব তো খুব সোনকালে সইলটো ড্ৰাই হৈ নাযায় সেইকাৰণে যেতিয়া পানী দিব আপোনালোকে সইলটো চেক কৰিব যদিহে ড্ৰাই হৈছে তেতিয়াহে পানী দিব আৰু যদি কেতিয়াবা পানী দিয়া একেবাৰে কমটি হৈ যায় তেতিয়া বহুত লিভছবিলাক ড্ৰাই হৈ প্লেণ্টটো মৰি যায় আৰু সেইটো ক্ষেত্ৰত ৰিগ্ৰোথ হ'বৰ কাৰণে বহুত বেছি দিগদাৰ হয় সেইকাৰণে আপোনালোকে সইলটো চেক কৰি পানী দিব আৰু এতিয়া হৈছে গৰম দিন আৰু এইটো ছিজনতে বহুত ধুনীয়াকৈ কেলেডিয়ামবিলাক গ্ৰ' হয় আপোনালোকে এইটো ছিজনতে ফাৰ্টিলাইজাৰ এড কৰিব পাৰে মইতো সইলটোতে যেতিয়া পটিং মিক্সটো বনাইছোঁ তেতিয়া ভাৰ্মি কম্পোষ্ট মিলাই দিছোঁ আৰু যিসকলৰ আগৰ কেলেডিয়াম আনি থোৱা আছে তেওঁলোকে ফাৰ্টিলাইজাৰ হিচাপে গোবৰ বা ভাৰ্মি কম্পোষ্ট এড কৰিব পাৰে আৰু এতিয়াৰ পৰা অক্টোবৰ মাহলৈ খুব ধুনীয়াকৈ এই প্লেণ্টটো বাঢ়িব কিন্তু নৱেম্বৰ মাহৰ পৰা ফেব্ৰুৱাৰীলৈকে ডৰমেঞ্চি পিৰিয়ড আহিব আৰু সেই পিৰিয়ডত গোটেই পাতবিলাক নোহোৱা হৈ যায় তেতিয়া আপোনালোকে পটবিলাক পেলাই নিদিব এটা ছাইডে গোটেই পটবিলাক একেলগ কৰি লাগিলে মাৰ্কিং কৰি আপোনালোকে ছাইডত থৈ দিব আৰু মাজে মাজে পানী দি থাকিব যাতে বাল্বটো জীয়াই থাকে আৰু যেতিয়া ফেব্ৰুৱাৰী মাহ লাষ্টৰ পৰা মানে মাৰ্চৰ মাহৰ পৰা যেতিয়া সৰুকৈ পোখা মেলা আৰম্ভ হোৱা দেখিব আপোনালোকে বেছিকৈ পানী দিব তেতিয়া গোটেই পাতটো লাহেকৈ ওলাই আহিব আৰু ইয়াতে আজি লোৱা মই কেলেডিয়ামবিলাকৰ দাম ষ্টাৰ্টিং 150 পৰা 280 লৈকে আছে আপোনালোকে যদি বিচাৰে অৰ্ডাৰ কৰিব পাৰে ডেছক্ৰিপশ্যন বক্সত মই লিংকটো দিয়া আছে চ' আশা কৰিছোঁ আজি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে যদি চাই ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকল প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব মোৰ চেনেল এক্সোটিকা ডেফোডিল এণ্ড থেংক ইউ ফৰ ৱাচিং হেপী গাৰ্ডেনিং